নমস্কাৰ আজি এই ভিডিওটো আপোনালোক সকলোৰে বাবে প্ৰযোজ্য হয় তাৰ মানে কোনো ধৰণৰ ইয়াতে ৰাশিৰ কথা কোৱা নাই মই আপোনালোকক বুজাম যে আমাৰ যে নখ থাকে আঙুলিৰ মূৰত যে নখ থাকে সেই নখৰ ওপৰত নিৰ্ভৰ কৰি আপোনাৰ কেনেকুৱা ধৰণৰ প্ৰবলেমছ বা কেনেকুৱা কন্ডিশন হয় কেনেকুৱা ষ্ট্ৰেংথ বা উইকনেছ আছে এই সকলোবিলাক আজি আলোচনা কৰিম নখ বুলি ক'লে আপুনি কি বুজি পায় নখ বুলি ক'লে আমাৰ আঙুলিৰ মূৰত থকা নখ মানে ইয়াতে মই দেখুৱাই দিছো বাৰু নখৰ বিভিন্ন ধৰণৰ হ'ব পাৰে সাপোজ এইটো যদি আপোনালোকৰ আঙুলি হয় মই বাৰু ইয়াতে দেখুৱাই দিছো এইটো সাপোজ আঙুলিটোৰ মূৰৰ ভাগটো এইটো হৈছে নখ সো মই আকৌ এবাৰ ইয়াতে বাৰু ভালকৈ দেখুৱাই দিছো যে সাপোজ যদি এইটো আঙুলি হয় আঙুলিৰ মূৰৰ ভাগটো হৈছে এইটো হৈছে নখ ঠিক আছে এতিয়া নখটোৰ আমি যেতিয়া ক্যালকুলেশন বাকি আৰু ইয়াতে বাৰু পাববিলাক থাকিব ঠিক আছে এইটো এটা আঙুলি সাপোজ আৰু এটা আঙুলি এনেকুৱা থাকিব পাৰে যে সাপোজ এনেকুৱাকৈ আছে ঠিক তেনেদৰে নখটো অলপ দীঘলীয়া হয় আৰু এনেকুৱাকৈ পাববিলাক আছে ঠিক আছে এই দুটা মই বেলেগ আঙুলি দেখাইছো প্ৰথম আঙুলিটোত মই অলপমান কাৰেকচন ইয়াতে বাৰু কৰি দিছো বুজাবত সুবিধা হ'বৰ বাবে প্ৰথম আঙুলিটো মই অকনমান এনেকুৱাকৈ দেখুৱাই দিছো বুজা পাৰিছে এতিয়া মই ইয়াতে দেখুৱাই দিছো যে এইটো হৈছে আপোনালোকৰ নখ এইটো হৈছে আপোনালোকৰ নখ সো কৰিব কি এইটো হৈছে আপোনাৰ নখটো আছে চুটি হয় আৰু এইটো আছে দীঘল এতিয়া তাৰ মানে চুটি নখলে বা দীঘল নখলে কেনেকুৱা কি প্ৰভাৱ পৰিব পাৰে ভিডিওটো শেষলৈকে চাব গোটেইখিনি কথা বুজি পাব কিছুমান আনকি আমাৰ দেহৰ বেমাৰ আজাৰৰ কথা আমি জানিব পাৰো এতিয়া ইয়াতে সামুদ্ৰিক শাস্ত্ৰত কি কৈছে যে আমাৰ যে বেদিক সামুদ্ৰিক শাস্ত্ৰ হয় বা আমাৰ যে এই হস্তৰেখা বিজ্ঞান যেটো হয় ইয়াতে নখৰ লক্ষণ অনুযায়ী চুটি বা দীঘল হ্ৰস্ব নখ বা দীৰ্ঘ নখ তাৰ ওপৰত কেনেকুৱা প্ৰভাৱ পৰিব এইটো এটা প্ৰথম পইণ্ট হৈছে যে সাবসিডিয়াৰী মানে হৈছে যে এইটো এটা সেকেন্ডাৰী ইন্ডিকেশন যেতিয়া আপোনালোকে নখৰ বিষয়ে অধ্যয়ন কৰোতে প্ৰথম ইম্পৰ্টেন্সটো হৈছে হাতৰ তলুৱা হাতৰ মানে কেনেকুৱা শেপ হয় আঙুলিৰ দৈৰ্ঘ্য হাতৰ তলুৱাৰ কেনেকুৱা কি কালাৰ আছে ইয়াতে মই পইণ্টটো পৰা কালাৰৰ কথা কৈছো যে নখৰ আঙুলিৰ কালাৰৰ ওপৰতো ডিপেন্ড কৰিব যদি লাইট পিংক কালাৰ হয় এক্সেলেন্ট হয় যদি বেছি ৰঙা হৈছে অকনমান প্ৰবলেম থাকিব পাৰে বা নখটো বেছি পাতল হয় তেনেকুৱা হ'ব পাৰে সো আপোনালোকক মই বাৰু ইয়াতে এতিয়া বেছি দেৰি নকৰাকৈ আৰম্ভ কৰি গৈছো যে প্ৰথম কথাটো হৈছে যে আপোনালোকৰ যদি চুটি নখ হয় শৰ্ট নেইল হয় ঠিক আছে তেতিয়া হলে এই ব্যক্তিজন কেনেকুৱা মই জুম কৰি দেখুৱাই দিছো যে ক্ৰিটিকেল অকনমান বুজাটো কঠিন এই ব্যক্তিসকলক এনালাইটিক্যাল মাইন্ডৰ হয় বস্তু এটা কিবা এটা কাম কৰিলে হিসাব নিকাচ কৰি কামবিলাক কৰে বস্তুবিলাক কিবা এটা কাম কৰিলে তাতে ভুল কি শুদ্ধ কি এইবিলাক বেছি বিচাৰি থাকে Suppose judges by ইয়াতে scrutiny rather than sentiment তাৰ মানে আবেগিক ভাবে কথাবিলাক নলয় সব যুক্তি সহকাৰে বস্তুবিলাক চাবলৈ চাই ইয়াতে পজিটিভ সাইডো আছে নেগেটিভ সাইডো আছে জটিল মানে কেনেকুৱা এই ব্যক্তিজনে তাৰ প্ৰত্যেক কথাতে তাৰ মানে এটা যুক্তিগতভাৱে ইয়াতে এটা তৰ্ক কৰিব বিচাৰে বা এটা নিজৰ কথাটো ৰাখিব বিচাৰে ইজিলি মানে ডমিনেটেড নহয় এনালাইটিক্যাল মানে কি হয় তেও বস্তু এটা চালি জাৰি চাই মই এটো যদি এনেকুৱাকৈ কৰো এটোহে হ'ব যায় মই যদি গণিতটো তেনেকুৱাকৈ কৰো তেনেকৈহে হ'ব যায় মই ইয়াতে লাভ হ'ব ইয়াতে লোকসান হ'ব আৰু ইয়াতে ইমোশনাল কথা যে সাপোজ কাৰোবাৰ সৈতে এনেকুৱা যাৰ ছুটি নখৰ মানুহ থাকে মানুহৰ সৈতে কথা পাতোতেও মানুহজনে ভাল পাব বেয়া পাব সেইটো কিমান ভাবি নাথাকে যদি তেওঁৰ হাতৰ বাকিবিলাক লক্ষণ ভাল হয় যে সাপোজ ধৰা হলে এজন ভাল মানুহ তেতিয়া হলে তেওঁ কি কৰিব সব কথা যুক্তিৰে বুজাব কিন্তু যদি সাপোজ বাকিবিলাক লক্ষণ ভাল নহয় কিছুমান চাবলগীয়া লক্ষণ থাকে যদি বেয়া হয় তেতিয়া হলে তেওঁ আকৌ কাৰোবাক বেলেগ প্ৰকাৰে যুক্তিসংগতভাৱে তৰ্ক কৰি মানে কাজিয়া পেছালো কৰিব এতিয়া যাৰ দীঘল নখ হয় সাপোজ দীঘল নখৰ যাৰ মানুহ হয় তেনেকুৱা সকলৰ কি হয় তেওঁলোক সচৰাচৰ জেন্টল থাকে জেন্টল মানে কেনেকুৱা যে বেছি এগ্ৰেছিভ নহয় বা এটা শান্ত মনৰ হয় আইডিয়ালিস্টিক হয় বস্তু এটা কেনেকুৱা হ'ব লাগে তেনেকুৱা ধৰণে মানে কি কৰিব লাগে সো সেইটো এটা চাব কন্টেম্পলেটিভ তাৰ মানে হৈছে কি যে আপোনালোকে বহুত বেছি ভাবে যাৰ দীঘল নখ থাকে তেওঁলোকে অলপ বেছিকে ভাবে আৰু ইয়াৰে মিনিংটো হৈছে যে আপোনালোকে বেছিকে ভাবে কিবা এটা যদি কৰবাৰ ক্ষেত্ৰত কবলগীয়া হৈছে নকৈ পেলাই ৰৈ থাকিব এটো মই কও নে নকও বেছি আবেগিক হৈ যায়
বুজিব পাৰিছে তাৰমানে মানুহজনে বেয়া পাব বুলি বহু কথা নোকোৱাকৈ থাকে বেছি লজিকেল থিংকিং কৰি নাথাকে অলপ ইমোচনেল থিংকিং বেছি হয় তেওঁলোক অলপ সফ্ট স্পোকেন হ'ব সদায় যাৰ নখ দীঘল থাকে এতিয়া নখ দীঘল বুলি ক'লে মই আকৌ এবাৰ ইয়াতে চুটিটো দেখুৱাই দিছোঁ নখৰ চাব যদি বহলটোৰ তুলনাত এই যে বহলটো আছে বহলটোৰ তুলনাত যদি দীঘলটো বেছি আছে তেতিয়াহ'লে এইটো দীঘল নখ ইয়াতে চাব যে দীঘলটো এইখিনি হয় আৰু বহলটো এইখিনি হয় তাৰমানে বহলটো বেছি আছে নখটোৰ দীঘলটো কম আছে এতিয়া ইয়াতে চাব যে আপোনালোকে কিছুমানে সাপোজ নখ কামুৰি থাকে তেওঁলোকক ডাইৰেক্টলি অলপ কনসিডাৰ কৰাটো দিগদাৰ হয় কাৰণ নখ কামুৰি কিছুমানে নাইকিয়া কৰি থৈ দিয়ে তাৰ সচৰাচৰ এনেকুৱা দেখিলেও সেইটো ডাইৰেক্টলি আপুনি ধৰিব নোৱাৰে চাব যে আঙুলি কোনোবাই আকৌ কি কৰিছে যে নখটো দীঘল কৰি এনেকুৱা কৰিছে যে সাপোজ কিছুমান ছোৱালীয়ে বহুত দীঘল দীঘলকৈ নখ ৰাখে নখৰ যিটো পইণ্টলৈকে আপোনাৰ ছালটো লাগি আছে সেইখিনিলৈকেহে আপুনি চাব লাগিব বুজিব পাৰিছে মই আকৌ এবাৰ কৈছোঁ নখটোৰ যলৈকে আপোনাৰ যদি বহুত এনেকুৱাকৈ কোনোবাই দীঘল কৰিও ৰাখিছে কিন্তু ইয়ালৈকেহে ক'লা লাইনডাললৈকে ব্লেক লাইনডাললৈকেহে স্কিনটো টাচ কৰি আছে তেতিয়াহ'লে আপুনি ইয়ালৈকে চাব লাগিব এক্সট্ৰা ওলাই থকা পাৰ্টটো য'ত স্কিনৰ টাচ হৈ থকা নাই সেই পাৰ্টটো ইগন'ৰ কৰিব লাগিব ঠিক আছে এতিয়া মই আকৌ আহিছোঁ যে মই ক'লোঁ যে প্ৰথমতে আমি চালোঁ যে নেচাৰ কেনেকুৱা হয় এই যি চুটি নখৰ মানুহবিলাকৰ ব্যক্তিত্ব কেনেকুৱা হয় দীঘল নখৰ মানুহৰ ব্যক্তিত্ব কেনেকুৱা হয় এতিয়া তেওঁলোকৰ গভৰ্নিং টেণ্ডেঞ্চি তাৰমানে অগ্নিতত্ত্বই প্ৰধান নে বায়ুতত্ত্ব প্ৰধানে হয় সেইটো আমি চাব লাগিব যাৰ নখ চুটি থাকে চুটি থাকিলে তেওঁলোক অগ্নিতত্ত্বৰ দ্বাৰা ডমিনেটেড হয় তাৰমানে কি হ'ব প্ৰত্যেক কথাতে অলপ সংৰাগটো প্ৰথমতে ওলাব কামবিলাকত দৌৰা দৌৰি থাকিব কিবা এটা কোনোবাই ক'লে শাৰ্প ৰিয়েকশ্যন মানে লগে লগে যিটো এটা মানে এইটো ভুল কৰিছ এইটো শুদ্ধ কৰিছ বেছি আৰু ভাবি নাথাকে আকৌ দীঘল নখ যাৰ থাকে সিহঁতে এয়াৰ বা ৱাটাৰ ডমিনেটেড হয় ঠিক আছে ইয়াতে বায়ু বা পানী তত্ত্ব প্ৰধান হৈ যায় চ' ইয়াতে চাব যে এইসকলে বেছিকৈ ভাবিব যে তেওঁলোকৰ ইমাজিনেশ্যন শক্তি বহুত ভাল থাকে ইমাজিনেশ্যন শক্তি মানে বস্তু এটা যিটো কাল্পনিক শক্তি বস্তু এটা ডিপ থিংকিং কৰিব পৰা ক্ষমতা যিটো ইমাজিনেশ্যন বা কল্পনা প্ৰৱণ হয় তেওঁলোকে বস্তু এটা অভাৰ থিংক কৰে বৰ বহুত বেছি যুক্তিযুক্ততা কৰাত সিমান নাথাকে কোনোবাই কিবা কৈছে যদিও সেইটো বহুত ভাবি চাব কি কৰিব লাগে কি কৰিব নালাগে এই ব্যক্তিসকলৰ সচৰাচৰ দেখা যায় যে আৰ্টিষ্টিক ছাইডত বহুত ভাল থাকে যাৰ দীঘল নখ থাকে যাৰ চুটি নখ থাকে তেওঁলোকে কেলকুলেশ্যনৰ কামত ভাল হয় গণিতৰ ছাবজেক্টত ভাল হ'ব বা য'ত কেলকুলেশ্যন ৰিচাৰ্চ অৰিয়েণ্টেড ফিল্ডত ভাল হ'ব আকৌ যাৰ দীঘল নখ থাকে সাপোজ তেওঁ কবি সাহিত্যিক হওঁতে ভাল পাব চ' মই গোটেইখিনি বাৰু কৈ যাই আছোঁ এতিয়া ইমোচনেল পেজটো কেনেকুৱা হয় এতিয়া দেখুৱাই দিছোঁ যে চুটি নখৰ মানুহবিলাক সচৰাচৰ থাকে ৰিয়েক্টিভ আৰু ইম্পেচিয়েণ্ট অধৈৰ্য থাকে আৰু প্ৰত্যেকটো কথাতে অলপ ৰিয়েকশ্যন টাইপৰ কিবা এটা কৈছে তাৰ উত্তৰ দিবলৈ চাব শ্বৰ্ট ফিউজ মানে হঠাতে খং উঠিব বুজিব পাৰিছে যদি কিবা কাৰণত দৌৰা দৌৰি হৈ যায় নহয় তেতিয়াহ'লে বহুত খং উঠিব এই যাৰ চুটি নখৰ মানুহ থাকে যাৰ দীঘল নখৰ হয় তেওঁলোক থাকিব সচৰাচৰ ধৈৰ্যৱান আৰু ডিপ্ল'মেটিক হয় ক'ত কি ক'ব লাগে কি কৰিব লাগে অলপ ভাবি চিন্তি কৰে লগে লগে কুইক ৰিয়েকশ্যন নিদিয়ে তাৰমানে ইয়াতে নেগোচিয়েশ্যনত সিহঁতে বেছি প্ৰাধান্য দিয়ে যে মিলি থাক বা বেছি যুঁজ বাগৰ কৰিব নালাগে মিলা মিছা কৰিবলৈ চাওঁ ডাইৰেক্ট কনফ্লিক্ট কৰিব নিবিচাৰে তাৰ মানে হৈছে কি যে এই ব্যক্তিসকল অলপ ঠাণ্ডা মনৰ হয় তাৰমানে প্ৰত্যেক ক্ষেত্ৰতে জলবাজি নকৰে অলপ লাহে ধীৰে বা অলপ ছাপ্ৰেছড হ'ব পাৰে তাৰমানে বেলেগে ডমিনেট কৰিব পাৰে এই ব্যক্তিসকলক বুজিব পাৰিছে ধৈৰ্যৱান হয় আনৰ কথা শুনে ডিপ্ল'মেটিক হয় ক'ত কিমানখিনি ক'ব লাগে ইমোচনেলি অলপ ভাবিব মানুহজনে ভাল পায় নে বেয়াই পায় চ' চুটি নখৰ মানুহবিলাক কেনেকুৱা পালোঁ যে সিহঁতে পটককৈ অধৈৰ্য হৈ যাব ৰিয়েকশ্যন দিব কোনোবাই কিবা কৈছে মোক এনেকৈ কৈছে ময়ো এনেকৈ ক'ম এই ধৰণৰ যিটো কথা হৈ যায় শ্বৰ্ট ফিউজ মানে হঠাতে তেওঁৰ খংটো মানে উঠি যায় ফিউজ মানে কি ইয়াতে আমি ফিউজটো ইলেক্ট্ৰিচিটিত কিয় ইউজ কৰোঁ যে ফিউজটো কিবা কাৰণত যদি প্ৰয়োজনতকৈ বেছি বোলে কিবা কাৰেণ্ট পাৰ হৈছে ফিউজটো জ্বলি যাব বা ছিঙি যাব চ' এইটোৱে আৰু ফিউজটো প্ৰটেকশ্যন পাৰপজত ইয়াতে কি হয় ইহঁতৰ ফিউজটো দুৰ্বল থাকে পটককৈ তাৰমানে সিহঁতৰ পাৰা গৰম উঠি যায় মাথাটো গৰম উঠি যায় বুজিব পাৰিছে এতিয়া আহিছোঁ মেণ্টেল অৰিয়েণ্টেশ্যন মানে থিংকিং এবিলিটি কেনেকুৱা কি থাকে এতিয়া যাৰ চুটি নখ থাকে তেওঁলোক সদায় প্ৰেক্টিকেল থাকিব ব্যৱহাৰিক ক্ষেত্ৰত মানে এইটো সঁচাকৈ হয় যিটো বস্তু হয় বিশেষকৈ ইমোচনেল ছাইডত ভাবি নাথাকে মই আকৌ ৰিপিট কৰিছোঁ যে ছাপ'জ এইটো মই এনেকুৱা কৰিলে কোনোবাই কিবা ক'ব নেকি সেইটো সিমান ভাবি নাথাকে তেওঁলোকে মানে ৰিজাল্ট কি আহিব আউটকাম কি আহিব সেইটোৰ ওপৰত বেছি প্ৰাধান্য দিয়ে যি কাম কৰে তাতে কোনে কি ক'ব সেইটো সিমান মেটাৰ নকৰে কিন্তু ইয়াতে ৰিজাল্ট কি আহিব উত্তৰ কি আহিব বা ইয়াৰে সমাধান কি পাম সেইটোৰ ওপৰত বেছি মানে মনোযোগ দিয়ে
ইয়াতে ব্লান্ট নো ননসেন্স এণ্ড প্ৰব্লেম চলভিং, ইয়াৰে মিনিংটো হৈছে যে আজে বাজে কথা নাই, সিহঁতে প্ৰব্লেম ছল্ভ কৰিব গৈছে, প্ৰব্লেম ছল্ভ কৰিব। ইয়াতে কাৰো লগত তাৰমানে এনেই আৰু কথা পাতি ভাল লগাই এইবিলাক মানে বঢ়াই নাথাকে। এতিয়া যিবিলাক দীঘল নখৰ থাকে, মইতো কৈছোঁ যে আৰ্টিষ্টিক হয়, যিবিলাক ইমাজিনেশ্যন লেড, যেনেকুৱাকৈ ছাপ'জ ক'ৰবাত আৰ্টিষ্ট বা শিল্পী আছে, কোনোবা ছাপ'জ লিখক হ'ল, কবি সাহিত্যিক বা কোনোবা এক্টৰ আছে, এনেকুৱা ধৰণৰ ক্ষেত্ৰত দেখা যায়। ৰিফাইন এস্থেটিক চেঞ্চিবিলিটি, তাৰ মানে কি ইয়াতে বহু ক্ষেত্ৰত তাৰমানে কি হয়, চেঞ্চিবিলিটি মানে কি হয়, মানে এই ব্যক্তিজনক ক'ব পাৰি যে এই ব্যক্তিজন চব কথাতে ভাল বেয়া বা ভাল পাব বেয়া পাব, মানুহৰ কাৰণে ভাল হ'ব নে নাই, এনেকুৱা ধৰণৰ অকণমান চব বস্তু চেকি চাই অলপ বেছি অভাৰ থিংকিং কৰে। উইল আৰু ইণ্ডিপেণ্ডেঞ্চৰ ক্ষেত্ৰত কেনেকুৱা হ'ব, কিমান ইচ্ছা শক্তি আছে, কিমান স্বাধীন প্ৰেমৰ মানে স্বাধীন মনৰ হয়। চুটি নখৰ মানুহবিলাক সচৰাচৰ দেখা যায় যে সিহঁতে নিজৰ ওপৰতে তাৰমানে বেছি বিশ্বাস কৰে আৰু বেলেগে হাকা বধা কৰিলে মানে বেয়া পায়। বুজিব পাৰিছে? তাৰমানে কি হয়, ইয়াতে চাব যে অকল নিজৰ কথাটোহে শুনে, তাৰমানে আল্টিমেটলি চাব গ'লে যিবিলাক চুটি নখৰ মানুহ থাকে তেওঁলোকে নিজৰ কথাটোত মানে দৃঢ়ভাৱে থাকে, আনৰ কথা ইমান ভাবি চাব বা কোনোবাই কিবা যদি কৈছেও সিমান মানে ভাবি নাচায়। এতিয়া দীঘল নখৰ যিবিলাক মানুহ থাকিব তেওঁলোকৰ কেনেকুৱা হ'ব, ইহঁতৰ একোমোডেটিং, চবৰে লগত মিলি চল, তাৰমানে এনেকুৱা ধৰণৰ, কোনোবাই বেয়া পাব বুলি দে নকৰোঁ দে, সি বেয়া পাব, যদিও কিবা এটা কোনোবাই ভুল কৰিছে ছাপ'জ, সেইটো দেখিও তাৰমানে মিলি চলিবৰ কাৰণে আৰু মানে কি হয়, সদায় মিলি চলিবলৈ বিচাৰে। বুজিব পাৰিছে? কেতিয়াবা কি হয় যে বহুত ভাবি ডিচিশ্যনে ল'ব নোৱাৰে, তেনেকুৱাও দেখা যায়। আৰু যদি হাতৰ তলুৱাও যদি অলপ বেছি দুৰ্বল থাকে বা বেছি ছফ্ট থাকে, তেতিয়াহ'লেতো ক'ব পাৰিব যে এই ব্যক্তিজনে নিজস্ব এটা দৃঢ় ডিচিশ্যন দিব নোৱাৰে। এতিয়া আকৌ আহিছোঁ যে হেল্থৰ ক্ষেত্ৰত কেনেকুৱা। হেল্থৰ ক্ষেত্ৰত এইটো বহুত বেছি ক্ৰিটিকেল হয়। হেল্থৰ ক্ষেত্ৰত আপোনালোকৰ চাবলৈ গ'লে এইটো এটা বহুত ক্ৰিটিকেল হয়। কিয় ক্ৰিটিকেল হয়, যে যাৰ বহুত বেছি চুটি নখ থাকে, নখটো মানে ইয়াতে প্ৰভাইডেড, মই আকৌ মনত পেলাই দিছোঁ যে নখ কামুৰি চুটি কৰা নাই, তেতিয়াহ'লেহে কৈ আছোঁ যে যদি ইহঁতৰ মানে চুটি নখ বাই ডিফল্ট আহিছে বা নখৰ কালাৰটো যদি অলপ খেতা পৰা হৈছে, ইয়াতে মই লিখি দিছোঁ যে ইয়াতে হৃদয় বা হাৰ্ট ৰিলেটেড মানে কলিজা সম্বন্ধীয় মানে প্ৰব্লেম দেখা দিব পাৰে। যদি আঙুলিৰ নখৰ ৰংকেইটা যদি পেল কালাৰ হৈছে বা খেতা পৰা হৈছে বা ব্লু টিণ্ট, স্লাইটলি ব্লুইছ টাইপৰ হোৱাটো কিন্তু বহুত বেছি বেয়া। ডাঙৰ বেমাৰ হ'লে বা ব্লাড ৰিলেটেড কিবা ইছ্যু থাকিলে এনেকুৱা ক্ষেত্ৰত অলপ প্ৰব্লেম দেখা যায়। বুজিব পাৰিছে? চ' অলপ এইটো সাৱধান। যদি চুটি নখৰ ব্যক্তি হয়, আঙুলিৰ নখৰ কালাৰটো যদি কোনো ধৰণৰ লাইট পিংক বা ৰেড টাইপৰ যদি নহয় বা বগা যদি নহয় বা খেতা পৰা বা হালধীয়া হৈছে, মানে চব খেতা পৰা মানে ঢেলা বগা অকল, মানে পিয়'ৰ বগা টাইপৰ যদি নখটো হৈছে বা স্লাইটলি য়েল্ল'ইছ টাইপৰ হৈছে, বা য়েল্ল'ইছ টাইপৰ হোৱাটো বাৰু জণ্ডিছৰো লক্ষণ, আৰু ইয়াতে যদি ব্লুইছ টিণ্ট থাকে তেতিয়াহ'লে বহুত, আনকি কেঞ্চাৰ বেমাৰীৰ ক্ষেত্ৰতো তেনেকুৱা টিণ্ট দেখা যায়। ব্লুইছ টিণ্ট মানে এনেকুৱা নহয় যে নীলা হৈ যাব, কিন্তু পাতল নীলা টাইপৰ অলপ কালাৰ আহিব পাৰে। আচ্ছা, ইয়াতে যদি আপোনাৰ দীঘল নখ হয়, দীঘল নখৰ ক্ষেত্ৰত যদি কালাৰ চালাৰ যদি ভাল নাথাকে, তেতিয়াহ'লে গম পাব যে আপোনালোকৰ লাংছ বা ৰেছপিৰেটৰী ৰিলেটেড কিছুমান প্ৰব্লেম দেখা দিব পাৰে। তাৰমানে আপোনালোকৰ যিটো ফুচফুচ বা আমাৰ হাওঁফাওঁ হয়, সেইটো মানে কি হয়, অলপ দুৰ্বল হয় বা ব্ৰেথিং ৰিলেটেড ইছ্যু আহিব পাৰে। এতিয়া যদি বেছি চুটি হয় বা ইমবেলেঞ্চ টাইপৰ যদি হয়, তেতিয়া কি হ'ব, যদি বেছি চুটি আৰু যদি বহল নহয়, তেতিয়াহ'লে বহুত যুঁজাৰু টাইপৰ, প্ৰত্যেকটো কথাত যে যুঁজিব বিচাৰে তেনেকুৱা ধৰণৰ হৈ যায়। খুব মানে চিৰচিৰা ইৰিটেবিলিটি, মানে কাৰো কথা নুশুনে, কেৱল খেচখেচকৈ যিটো মানে কাজিয়া কৰি থাকিব, চিৰচিৰাপন যিটো বুলি কয়, সেইটো দেখা যায়। যদি বহুত বেছি দীঘল হয় আৰু যদি আলমণ্ড শ্বেপৰ হয়, আলমণ্ড শ্বেপ মানে কেনেকুৱা, আলমণ্ডছটো আমাৰ কেনেকুৱা থাকে, এনেকুৱা টাইপৰ এনেকুৱা থাকে, যদি আলমণ্ড শ্বেপৰ যদি এনেকুৱা যদি হৈ থাকে, অলপ দীঘলীয়া টাইপৰ যদি হয়, তেতিয়াহ'লে আপোনালোকে বুজিব পাৰিব যে এই ব্যক্তিজনৰ মানে কি হয়, খুব মানে ষ্ট্ৰং চেঞ্চিটিভিটি, মানে কোনোবাই কিবা এটা কথালৈ কান্দি থাকিব, কোনোবাই কিবা এটা কথা ক'লে বহুত অভাৰ থিংকিং কৰিব। বুজিব পাৰিছে? যদি বহুত বেছি দীঘল থাকে, তেতিয়াহ'লে গম পাব যে এই ব্যক্তিজনে কোনো ধৰণৰ ডিচিশ্যনে ল'ব নোৱাৰিব। বুজিব পাৰিছে? চ' সেইটো অলপ সাৱধান হ'ব। এতিয়া আহিছোঁ লাষ্ট পইণ্টলৈকে, যে আপোনালোকে যেতিয়া এই যে মই অলপ আগতে কৈছিলোঁ যে কিছুমান নখৰ ক্ষেত্ৰত বিটেন নেইলছ, কিছুমান নখ কামুৰিও চুটি কৰে, এইটো সচৰাচৰ এংজাইটি বা ষ্ট্ৰেছত যেতিয়া মানুহে চিন্তাত থাকে তেতিয়া নখ কামোৰাটো দেখা যায়। সেইটো অকণমান কনচিডাৰ কৰিব। কাৰোবাৰ দেখিব পাৰিছে যে নখকেইটা বহুত চুটি, সেইটো কামুৰি চুটি কৰি দিয়ে, কেতিয়াবা একদম নখ নোহোৱা কৰি থৈ দিয়ে। চ' সেইটো ইমান নাভাবিব।
বুজা পাইছে সেইটোৰ ক্ষেত্ৰত অলপ সাৱধান হ'ব চাওঁতে অলপ এইটো ভুল হৈ যাব পাৰে কেতিয়াবা কি হয় যে আপোনালোকে চাব যে যদি নখটো বহুত যদি হাতৰ তলুৱাও যদি মানে সফট থাকে আৰু বহুত দীঘল যদি নখ থাকে তেতিয়াহ'লে গম পাব যে সেইটো এটা বেলেগ ৰিজাল্ট হ'ব হাতৰ তলুৱা যদি মানে ডাঠ আছে বা যদি হাৰ্ড হয় মানে টিপি চালে যদি অলপ টান টান পায় হাতৰ তলুৱাখন আৰু লগতে নখকেইটা যদি দীঘল হয় তেতিয়াহ'লে ৰিজাল্ট অলপ বেলেগ হ'ব এইটো তাৰমানে অলপ মিক্সড ৰিজাল্ট দেখাব যিটো ছেকেণ্ড টাইপটো আৰু যদি দুটা ক্ষেত্ৰতে যদি সফট দেখিছে তেতিয়াহ'লে এক্সট্ৰিমলি ইমোশ্যনেলটো দেখাব ঠিক আছে ইয়াতে মই লাষ্টত সেইকাৰণে কিছুমান পইণ্ট ইয়াতে লিখি দিছোঁ যে আপোনালোকৰ অকল ইয়াৰে ওপৰত বেছ কৰিয়ে এইটো নকৰিব এইটো এটা হৈছে কিছুমান লক্ষণ যাৰ পৰা আপুনি সন্দেহ কৰিব পাৰে কনফাৰ্মেশ্যনৰ কাৰণে সদায় হস্তৰেখাৰ সম্পূৰ্ণ অধ্যয়ন কৰিব লাগিব ভিডিঅ'টো চাই কেনেকুৱা লাগিল কমেণ্টত নিশ্চয় জনাব আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব ধন্যবাদ